গুড মৰ্ণিং গাইজ, আজি ৰাতিপুৱা ৰাতিপুৱা মই ভিডিঅ' বনাবলগীয়া হৈ গ'ল। আজি মই এনেকুৱা এডোখৰ জেগাত যাবলৈ লৈছোঁ, ইমান দূৰত অকলে জাৰ্ণি কৰিব লৈছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকক, মই আজি ওলাওঁ। গাইজ, মই যাবলৈ ওলালোঁ, মই ৰেডি হৈ গ'লোঁ, কিন্তু ৰাস্তাতে ঘৰৰ পৰা ওলাব লওঁতেই এটা ডাঙৰ প্ৰব্লেম ওলালে। প্ৰব্লেমটো হওক চাওক কি হ'ল। প্ৰব্লেমটো হ'ল গোটেই চাৰিওফালে বৰষুণ দি দিলে টান টানকৈ। এতিয়া মই যাবৰ বাবে কেনেকৈ যাওঁ যাওঁ আৰু। এতিয়া বাজিলে 7টা, 8টাত ট্ৰেইন আছে মোৰ চিলাপথাৰ পৰা, চিলাপথাৰ পাবগৈ লাগে মই 8টা বজাত। এতিয়া মই কেনেকৈ যাম তাকেই ভাবি ৰখি আছোঁ। হেল্ল' গাইজ, মই যেন তেন কৰি বৰষুণত তিতি তিতি চিলাপথাৰ ষ্টেচন পাই গ'লোঁহি। এয়া দেখিব পাৰিছে চিলাপথাৰ ষ্টেচন, ট্ৰেইন আহি গ'ল দেখিব পাইছে। ওচৰলৈ নেপালেহি চিট এটা পাই গ'লোঁ, দেখিব পাইছে বহি ল'লোঁ, চিটটো পাই গ'লোঁ মই। এতিয়া গৈ থাকিম আজি 150 টকা, 150 টকাত ভাড়া লৈছো মই। মস্ত জোক মারা রে ইয়া হাসরে আলকাট হাস। আজি আমাৰ চিলাপথাৰ পৰা আৰু গুৱাহাটী লৈকে 150ত ভাড়া। এখন কোনো নাই, আপোনালোকে দেখিব পাইছে এইবিলাক কোনো নাই, কোনো নাই। বেলেগ ট্ৰেইনত মানুহ আছে কিন্তু মৌহী থকাখনত কোনো নাই দেখিছে। এফালেও নাই, এফালেও নাই, কোনোৱেই নাই। এইবিলাকত মানুহ আছে কিন্তু মোৰখনত নাই, মোৰখন এইখন। গাইজ, যিহেতু ৰাতি 11টা বাজিলে এতিয়া পালোহি মই, আৰু বহুত ভাগ লাগিছে। দাদা এজনে ঘৰলৈ আহিলোঁ, কাইলৈহে ওলাম 4টা বজাত ৰাতিপুৱা, আকৌ ভিডিঅ' বনাম। চাই থাকক, হয় মণিকা বৰী, বি ব্লক হয়নে? উত্তম চুতীয়া, এড্ৰেছ ধেমাজি। ফোন নম্বৰ 8598 8598 908 6584। মানে কি হয়, এই ফ্লেটবিলাকত সোমাবৰ কাৰণে বিনা এণ্ট্ৰিত সোমাবলৈ নিদিয়ে মানে, সেইকাৰণে ছিগনেচাৰ টিগনেচাৰ চব লৈ লৈছোঁ। আৰু ছিগনেচাৰ কৰি হৈ গ'ল, এতিয়া মই ৰুমত যাবলৈ ওলাইছোঁ। ঠিক আছে, এইবিলাক বেগ চেগ পেকিং কৰিছোঁ। আৰু মই এতিয়া কালিতো মানুহ দাদা এজনৰ ঘৰত ৰখিছিলোঁ ন, তাৰ পৰা এতিয়া ওলাই যাব লৈছোঁ। যিহেতু ৰেপিডো এখন মাতিছোঁ, তাতে গুচি যাম ষ্টেচনলৈকে। এইজন মানুহ যায় ৰখি আছে, এজনী ৰাতি উঠি। ঠিক আছে, মই গৈ লওঁ তাৰপিছত কৰি ভিডিঅ'। হেল্ল' গাইজ, আমি এতিয়া ট্ৰেইনত আহি আছোঁ। ৰাতিপুৱা মোৰ মোবাইলটো চুইচ অফ হৈ গ'ল, ভিডিঅ' কৰিব পৰা নাছিলোঁ ৰাতিপুৱাৰ পৰা। এতিয়া চাৰ্জত চাৰ্জ অলপ কৰি ভিডিঅ' বনাইছোঁ। চাৰ্জাৰডাল থাকি আহিলে বেলেগৰ পৰা চাৰ্জাৰ লৈ ভিডিঅ' কৰি আপোনালোকক দেখুৱাইছোঁ। এতিয়া আমি পালোহি, আমি পালোহি কুকুৰাজাৰ ষ্টেচন। দেখিব পাৰিছে কুকুৰাজাৰ ষ্টেচন, ভাত চাগে
ৰুটি খাই লওঁ। পাটনা পাই গ'লোহি, পাটনা ষ্টেচন বাহিৰত আহিছিলোঁ দোকানত। এইখন হৈছে পাটনা আৰু ইয়াত আহিলোঁ চাহৰ দোকান এখন দেখিলোঁ। আৰু ইয়াৰ চাহটো বহুত বেলেগ ধৰণৰ বিকে, মাটি কাপত চাহ বিকে, খাবলৈ বহুত সোৱাদ। এক কাপ চাই ইছ কাপ মই পহিলি বাৰ খাৰা পী ৰা হওঁ। চাহটো খাই বৈ আকৌ গুচি আহিলোঁ দিল্লীৰ বাবে। হেল্ল' গাইজ, দিল্লী পাই গ'লোহি। দিল্লী ষ্টেচন, ট্ৰেইনৰ পৰা আহি টেক্সি বিচাৰি আহিছোঁ। ভাইয়া যায়গা কিয়া গুড়গাঁও কিতনা লোকে মতলব হাজার রুপে সে হো জায়গা। গাড়ি এখন পাই গেল, ঠিক আছে গাইজ গৈ থাকো, বাই বাই। কেনট প্লেস মতলব এ পার্ক হে, নিচে মতলব জমিন কি নিচে মার্কেট হে। यहाँ की बस कितना लंबी लंबी है ना, एसी बस है। हाँ एसी बस है ये। इमान निजोर ट्रैफिक जाम फसी गलो गाइस दिल्ली दाई। या ट्रैफिक लगले ट्रैफिक खुले ही ना खाई, माने डांगो ट्रैफिक बा पिसो लगे लाइन गाड़ी सब फले मन दिखल ट्रैफिक बाप रे बा गरम मरि जाम जे। গেছ ভিৰ নুখোলাই হ'ল দুই তিনি ঘণ্টামান হ'ল, মইতো ৰখি আছোঁ। এইফালে এম্বুলেঞ্চ আহিছে, যাবলৈ ৰাস্তাই নাই, এম্বুলেঞ্চ যাবলৈ ৰাস্তা নাই, সিমানেই ভিৰ। কৈ ভি আই পি যা ৰাই ইছিলে বান্ধে না বিদেশ কি লোক কোনোবা বোলে দিল্লীত ভি আই পি মানুহ গৈছে, সেইকাৰণে ৰাস্তাটো বন্ধ কৰি দিছিলে গাড়ী যাব নোৱাৰা, কিন্তু এম্বুলেঞ্চখন অহাৰ কাৰণে এতিয়া খুলি দিলে ৰাস্তাটো, বহুত টাইম ফচি গ'লে। কোনোবা ভি আই পি আহিলে বুলি ৰাস্তাটো ব্লক কৰিব লাগে নেকি, ভি আই পি গাড়ী চাগে যাব দিব লাগে ন। গেছ পেট্ৰল পাম্প আহিছিলোঁ হ'লে তেল ভৰাবৰ কাৰণে, আৰু তাতে দেখিলোঁ যে এখন লেম্বৰগিনি, এখন লেম্বৰগিনি লেম্বৰগিনি এখন দেখিলোঁ আজি ফাৰ্ষ্ট দেখিছোঁ। পাই গ'লোহি, আৰু নেক্সট ভিডিঅ'টো চাবৰ কাৰণে চেনেলটো চাই ছাবস্ক্ৰাইব কৰি থৈ দিব, নেক্সট ভিডিঅ'টো চাব নাপাহৰিব কিন্তু। বাই।